আসলতে আমার এই অসমত বহুত দুখিয়া মানুহ আছে মধ্যবিত্ত পৰিয়ালৰ মানুহ আছে গতিকতে দুখিয়া মানুহখিনিওটো বিহু বুলি এহাজ খাবলৈ মন যায় এহাজ পিন্ধিবলৈ মন যায় গতিকতে তেওঁলোককো তেওঁলোকলৈ লক্ষ্য কৰি অকণমান বস্তুৰ দাম কমাই দিলে আমাৰ ভাল হয় এতিয়া মিঠাতেলৰ দামৰ পৰা আদি কৰি দালচেনি ইমানখিনি দাম হৈছে বিহুটো পাতিলেতো এটা তেওঁলোকে পিঠা পনা এটা ভাজিব লগা হয় আমি মহিলাসকলে গতিকতে সকলোখিনি তেওঁলোকে আমাৰ ওপৰত দৃষ্টি দিয়ক আমাক সকাহ দিয়ক আৰু কি কৰিম আৰু ন আমিতো একো কৰিব ন চৰকাৰ তেলৰ দামটো কমাই দিব লাগে আমাৰ ভাড়াত এটা কম হ'ব য'ত ত'ত যাবলৈ সুবিধা হ'ব আমাৰতো ইনকাম বুলিবলৈ নাই লোক খোৱা মানুহে আমি আমি এয়া ঋতিপুৰ ওচৰ আমি অগৰাতলি যাম ৰেঞ্জ অফিচ তেলৰ দাম বঢ়াৰ কাৰণেতো সবৰে অসুবিধাই হৈছে বাৰু বিশেষকৈ দুখীয়া শ্ৰেণীৰ মানুহখিনিৰ কাৰণে তথাপি এতিয়াতো আৰু নগ'লেতো নহ'ব ন সেইটো কাৰণে যাবলৈ ওলাইছোঁ আৰু বিয়া খাবলৈ সেইবিলাকতো বহুতেই অসুবিধা হৈছে ইনকাম বুলিবলৈ একো নাইকিয়া সেইটো কাৰণে বহুত অসুবিধা হৈছে আৰু বোগাখাটত চেঞ্চুৰী পাৰ কৰিলে যোৱা নদিনৰ ভিতৰত আঠবাৰ দাম বাঢ়িছে 94.56 টকাৰ ডিজেল পেট্ৰল আছিলে এতিয়া 100 টকা আৰু 79 পইচা হৈ গ'ল এতিয়া ডিজেল 81.30 আছিলে এতিয়া 86.76 তেলৰে নহয় চব বস্তুৰে দাম বাঢ়ি আছে দেখোন আৰু এতিয়াতো টিভি চিভি নিউজত শুনা মতে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ কাৰণেহে এইখিনি ইমান দাম বাঢ়িছে বুলি শুনিছোঁ চৰকাৰক আহ্বান কি জনাওঁ চৰকাৰক এইটোৱে ক'ম যে ৰাইজক সকাহ দিয়ক আৰু চৰকাৰী যিটো টেক্স আছে সেইটো অলপ কমাই দিব লাগে যাতে মানে ৰাইজে সকাহ পাওক অকণমান আৰু পেট্ৰল ডিজেলৰ দাম কমিলেতো অন্য বস্তুৰো দাম কমিবতো কাৰণ পেট্ৰল ডিজেলৰ লগতে সংগতি ৰাখি পেলাই অন্য বস্তুবিলাক দাম বাঢ়ি যায় সেইটোৱে ক'ব খোজোঁ আৰু মিডিয়াম শ্ৰেণীৰ ৰাইজৰ কাৰণে অকণমান প্ৰব্লেম হৈছে আৰু বাকী মিডিয়ামে নাই আজিকালিতো বাইক স্কুটাৰ চবৰে হৈ গ'ল গতিকে চবৰে প্ৰব্লেম আহিছে তাত চৰকাৰ কিবা ক'ব নেকি চৰকাৰ কি ক'ম আৰু চৰকাৰতো জানেই সেইবিলাক চৰকাৰ কালি এজনে কৈছে বোলে বস্তু বাহানি বাইক স্কুটাৰ বস্তু মানুহ বহুত ডেভেলপ হৈছে বাইক স্কুটাৰ চবৰে ঘৰতে হৈছে তেওঁ ডেভেলপ হৈছে তেওঁ কৰিছে কিন্তু তলৰ মানুহখিনিয়ে কি কৰিব সেইটো চিন্তা কৰিব লাগে বস্তু যেনেধৰণে মিঠাতেলৰ দাম চব্জিৰ দাম তেনেকৈ বাঢ়ি গ'ল চৰকাৰেতো চিন্তা কৰিব লাগে চবৰে কাৰণে ইনকাম চ'ৰ্চ হাজিৰা এজন হাজিৰা মানুহ কৰা মানুহৰ লগত তেওঁ তুলনা কৰিছে হাজিৰা কৰা মানুহজনে ৰাতিপুৱাৰ পৰা কিমান কষ্ট কৰে সেইটোতো চিন্তা কৰিব লাগিব তুমি সমস্যা মানে যিটো তেল আগত গৈছিলে এতিয়াতো বেছি লাগে তেলটো এইটো কাৰণে নুপোচাইছে আৰু তেলৰ দাম বাঢ়ি গ'ল বেছি হৈ গ'ল হয় জীপ চলাই পৰিয়াল চলাই আছোঁ আৰু আপোনালোকৰ ভাড়াটো বৃদ্ধি হ'ব কিজান ভাড়াটো বৃদ্ধি এতিয়ালৈকে হোৱা নাই কি ক'ব চৰকাৰ কিবা ক'ব চৰকাৰক কি ক'ম আৰু তেলৰ দাম ইমান বাঢ়ি গৈছে আৰু তেলৰ দামটো অলপ কমাই দিব লাগে